ये जीवन है इस जीवन का, यही है रंग रूप। हेलो সকলে ভালে কুশলে আছেনে? বাৰু সদায় ভালে কুশলে থকাটোৱে কামনা কৰোঁ, সদায় ভালে কুশলে হাঁহি মাতি থাকে যেন সকলোৱে, কেতিয়াও যেন দুখ বা চিন্তা বেমাৰ আজাৰ এনেকুৱা বস্তুবোৰ আপোনালোকৰ জীৱনলৈ নাহে, কেতিয়াও নাহে নহয়, কেতিয়াবাতো আহিবই আৰু, কিন্তু সহজতে নাহে যাতে তাকে কামনা কৰোঁ। অফিচৰ বাহিৰত অলপ ৰৈ আছোঁ, ভাল লাগিছে। আজি মনটো বৰ এটা ভাল নহয়, সেই গতিকে ভিডিঅ' ৰাতিপুৱাৰ পৰা নকৰিলোঁ। আজি আপোনালোকৰ লগত গেম এটা খেলিম। মই এতিয়া নহয়, এতিয়া বৰ্তমান অফিচত আছোঁ, অফিচৰ পৰা যোৱাই নাই। অফিচৰ পৰা গৈ আপোনালোকৰ লগত এটা গেম খেলিম, আৰু গেমটো মানে খুবেই ভাল লাগিব। মোৰ ভিডিঅ' যোনে যোনে চাই আছে সকলোৱে সেই গেমটো খেলিব পাৰিব মোৰ লগত। আহি পাই গ'লোঁ ঘৰ। শুনা, কি কৰিছা তুমি? টিভি চাই আছিলা? অহো, ভেৰি গুড। মোক মিছ কৰিছিলা নি? মিছ কৰিছিলা? অ, মোক কলিজাতি পাপাক মিছ কৰি আছিলে। লোৱা লোৱা, অঁ, এয়া গজাৰ পেকেট যোৱা। সৰু ল'ৰা ছোৱালী এইটোৱে ভাল লাগে, কি আনিছে তাকে সোধে, হাতলৈ চাই পেলাই লৈ যায় যে সেইটোৱে ভাল লাগে। মাষ্টৰনী বাইদেউৱে চাহ খাই আছে। এয়া আমাৰ ল'ৰাটোৰ অসমীয়া মাষ্টৰনী বাইদেউ। অঁ, নাই, মই চিঙৰা লৈ আহিছোঁ। আজি পৰীক্ষা কেনে হ'ল? গ'ল্ড মেডেল পোৱা চান্স আছে। টোটেল মাৰ্কছ কিমানত? অঁ, তাতে আছে গজা। তুমি কাৰ্টুনটোত, কাৰ্টুনটোত চোৱা, কাৰ্টুনটোত, তোমাৰ কাৰ্টুনটোত আছে, চোৱা। মিছা কোৱা নাই, মই তুমি চোৱা না, এটা তোমাৰ এক্সট্ৰাকৈ তোমাৰ কাৰ্টুন তাতে গজা আছে। সেইটো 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 অঁ এইটো এইটো এই কাৰ্টুনটো এইটোত এইটোত চোৱা, তুমি এইটোতে গজা সোমাই আছে। গাত কিয় সানি দিছা মোৰ বস্তু? হে, এই এতিয়া মই নাটকাটি ছোৱালীটি, নাটকাটি ছোৱালীটি চাওঁ চাওঁ চাই দিয়া। তোমাক বহুত ভাল পায় নহয় তোমাৰ ফ্ৰেণ্ডছবোৰে। অঁ, এইটো এইটো গজা, এইটো গজা নহয়, কি পেলাই নহয়, এইটো এইটো গজা হয়, এইটো ৰছিলা গজা। হে, এই তোমাৰ চোৱা ল'ৰাটো, তোমাৰ ল'ৰাটোৱে ঘড়ী পিন্ধিব নেকি? হে, বা তোমাৰ দাঁত দাঁত নাই কাৰণে কোমলটো লৈ আহিছোঁ। আৰু এয়া মই লৈ আহিছোঁ কলমু শাক, কলমু শাক একো ইয়াতে ভেজাল নাই, একদম 100% পিয়'ৰ, 100% পিয়'ৰ। এইটো 10 টকাকৈ মুঠি, 10 টকাকৈ মুঠি লৈছে, 20 টকাত 2 মুঠি লৈ আহিছোঁ। ইয়াতে না ভেজাল আছে না কিবা আছে, ন, আপোনালোকেও খাব, বিৰাট ভাল এইটো। মানে ইয়াতে ভেজাল নোহোৱা বস্তু যদি আছে এইটো আৰু কলফুল, আৰু কি ক'ম, ঢেকীয়াও বোলে আজিকালি ভেজাল হৈছে, ছিগিম যাওঁতে বোলে মেনিও মাৰি থৈ আহে বোলে, বুজিলে, গতিকে ঢেকীয়াও খোৱাটো আজিকালি দিগদাৰে। মই ৰাস্তাত মাস্ক পিন্ধি আহিছোঁ পূৰা, ইয়াত ধূলি, গুৱাহাটী জেগাই জেগাই পানী হয় যে ৰাস্তাত, এই শুকাই পিনে এতিয়া ধূলি হৈছে, সেইবিলাক মানে কি ড্ৰেইনৰ বোকাখিনি আমি ডাইৰেক্ট নাখাই ইনডাইৰেক্ট খোৱা হয়। আহি হেলমেট নোখোলাকৈ ভিডিঅ' কৰিছোঁ আপোনালোকক, যে কৈছিলোঁ মই গেম এটা খেলিম বুলি। মোৰ মানুহজনী গেমটো জানে, গতিকে মানুহজনীৰ লগত নেখেলোঁ, এওঁৰ লগত খেলিম, এওঁ এতিয়া খেলিম ৰ গেম, আপোনালোকে চাব দেই। আৰু আপোনালোকে কিন্তু খেলিব লাগিব মোৰ, আমাৰ লগত খেলিব লাগিব গেমটো,
আৰু গেমটোৰ মই উত্তৰটো আপোনালোকৰ জি হ'ব মই হেটোৱে মই উত্তৰটো কম একদম পুৰা মজা লাগিব আপোনালোকে বেলেগৰ লগত খেলিব পাৰিব যদি ওচৰে পাজৰে মানে যিমান এশজন থাকে বিশজন থাকে যিমানে থাকক এনচাৰ এটাই হ'ব এতিয়া আমাৰ ডাইনিঙত বহি গ'লোঁ আমি ডাইনিঙত চাহ লৈ চিঙৰা লৈ বহি গৈছোঁ আৰু এয়া মোক কি বুলি ক'ব স্প্ৰাউচ সেয়া স্প্ৰাউচ গজালি ওলোৱা মগু স্প্ৰাউচ ডু ইউ ন' এয়া হ'ল স্প্ৰাউচ ইটছ হেল্ডি ইটছ ভেৰি হেল্ডি ফৰ ইয়'ৰ হেল্থ হা জিম কৰিলে এইবিলাক খাব লাগে মই সেইকাৰণে খাওঁ আমি এতিয়া গেমটো খেলিম আপোনালোকে ৰেডি হওক মই যিখিনি কৈ যাম আপোনালোকে অলপ মন দি দিব বহুত ভাল লাগিব আপোনালোকে মনতে আম খাব লাগিব মনতে দহটা পাঁচটা চাৰিটা তিনিটা আপুনি যি খায় আপুনি আম খাব লাগিব মই যি কৈ যাম তাকে কৰি যাব লাগিব ঠিক আছে এতিয়া মই এখেতৰ লগত খেলিম এখেতৰ লগত খেলিম আৰু আপোনালোকৰ লগত খেলিম এতিয়া মই যেতিয়া মানুহজনীৰ লগত খেলিছিলোঁ তেতিয়া মানুহজনীয়ে বিয়াত মানে এক্সাইটেড হৈ গৈছিলে বা আচৰিত হৈছিল যে কেনেকৈ উত্তৰটো কৰিছিলে এতিয়া আপোনালোকে সাজু আছেনে বাৰু সাজু হওক এতিয়া এওঁৰ লগত খেলিম আৰু আপোনালোকৰ লগতো শুনি যাবি ভালকৈ একদম প্ৰশ্ন একদম নিজৰ মোক নক'বি খালি কি আম খাওঁ কেইটা খাওঁ কি নক'বি একো ঠিক আপোনালোকৰ একো মানে মোকতো ক'বই নোৱাৰে আপোনালোকে বাৰু চাই থাকক ঠিক আছে আপুনি মনতে আম খাওক খালি খালে আপোনালোকে খালি ঠিক আছে মনতে আম খালে কেইটা খালে মোক মানে ক'ব নালাগে মোক যেইটা খালে খালে মনত ৰাখিব খালি তাৰ লগত যোগ বিয়োগ কৰিব লাগিব বেছি খালে যোগ বিয়োগ কৰাত আপোনাৰ কষ্ট হ'ব কম খালে আপোনাৰ ভাল হ'ব মানে ইজি হৈ যাব এতিয়া কথা হ'ল আম খোৱা হৈ গ'ল যেইটা আম খালে সেই এটা আম আপোনাৰ বান্ধৱী বা বন্ধুজনৰ ওচৰত যোন আছে তেওঁৰ পৰা লওক সেই সিমানটা আমে ঠিক আছে ক্লাছ কৰি দিব লাগিব এতিয়া দুইটা আপুনি খোৱাটো আৰু লগৰজনৰ পৰা লোৱাটো প্লাছ কৰি দিব লাগিব প্লাছ কৰি দিয়ক যোগ কৰি দিয়ক ঠিক আছে যোগ কৰি দিয়াৰ পিছত এতিয়া মোৰ পিনৰ পৰা মই আপোনালোকক দিছোঁ আঠটা মোৰ পিনৰ পৰা আঠটা দিছোঁ সেইটোও যোগ কৰি দিয়ক মই আঠটা দিলোঁ যোগ কৰি দিলে এতিয়া সেইটো লগত যোগ কৰি যিমান হ'ল টোটেল টোটেলটো সমানে দুটা ভাগ কৰক কৰিল না কৰা হৈ গ'ল এতিয়া দুটা ডিভাইড কৰি কিনি থৈ কিনি এটা ভাগ এতিয়া ফ্ৰিজত থওক ফ্ৰিজত থৈ দিলে থৈ দিলে ঠিক আছে এতিয়া বাহিৰত অঁ দুটা ভাগ কৰিছিলে দুটা ভাগৰ এটা ভাগ এতিয়া ফ্ৰিজত থৈ দিলে ফ্ৰিজত থোৱাটো আমি এতিয়া বাদ দিলোঁ সেইটো একদমে পাহৰি গ'লোঁ কি এটা থলোঁ সেইটো কথা নকওঁৱে মই এতিয়া আপোনাৰ বাহিৰত যেটা আছে বাহিৰত যেটা আম আছে সেইটাৰ পৰা আপোনাৰ লগৰজনৰ পৰা লোৱা আমকেইটা ঘূৰাই দিয়ক ঘূৰাই দিয়া হৈছে লগৰজনৰ আমকেইটা ঘূৰাই দিলে ঘূৰাই দিয়াৰ পিছত এতিয়া আপোনাৰ বাহিৰত মই আমকেইটা আছে কৈ দিম কিন্তু ফ্ৰিজত নকওঁ মই কেইটা আছে ঠিক আছে বাহিৰত এতিয়া আপোনালোকৰ আম আছে মাত্ৰ চাৰিটা হয়নে হয়নে
Bye bye. Bye bye. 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 Bye.